গাঁৱৰ নাচনীয়ে ক'তনো ইমান ধুম পেচ মাৰিব জানে। কথাটো পিছে মই কোৱা নাই, মই নাইহে আমাক ক'লে। তই পিছে এতিয়া কি কৰিবি? আহিবিনে বিহু তলিলে? বিহু আমাৰ বাপতি শাহু, বিহু কিয় এৰি? বিহুৰ তলিতে চহৰৰ নাচনী ভালকৈ এসেকা দিম। আদাক দেখি উঠেল গা, সেইটোৱে বোলে মোকো খা। আনক দেখি চহৰৰ নাচনী আনিলে কি হ'ব? আমাৰ লগত জানো চহৰৰ নাচনীয়ে পাৰিব ফেৰ মাৰিব? নকৈও নোৱাৰো ফটা মুখ, ক'লে আকৌ লাগে ভকতৰ দুখ। ইমান দিনে মইনাক তই কৰি আছিলি অৱহেলা। চহৰৰ নাচনীৰ কথা শুনি এতিয়া তোৰ জ্বলিছে কিয় হিয়া? মনৰ কথাবোৰ মই লুকুৱাই ৰাখি কৰিলোঁ বহুত ভুল। চাই থাক, এইবাৰ বিহুতে মই নাই পিন্ধাব লাগিব মোক খোপাত কপৌ ফুল। আজয় মইনা, শুনিলি নহয় তোৰ সোণপাহিৰ কথা? পিছে কপৌ ফুল নাপালেহে লাগিব আকৌ লেঠা। কাম বন নাই, ইটোৰ কথা সিটোক কৈ কি পাওঁ তই? চহৰৰ নাচনীৰ কথা কেতিয়া ক'লো মই? মিছাই সোণপাহি কলি যে তই? মনৰ কথা জানিবলৈ ক'লোৱেই জানিবা মিছা কথা। তোলৈ যে তাই মৰম আছে সেইটো কিন্তু সঁচা কথা। কামটো তই ভালেই কৰিলি, বুজিব পাৰিলো তাইৰ মনৰ কথা। এতিয়া আৰু চিন্তা নাই, খুলি কম তাইক মোৰ বুকুৰ ব্যথা। তথাপি মোৰ হতুৰে হ'লে কম অকলে পৰজনম মইনা কলি যাহা বেলেগে দিয়া দৰে মৰম পূৰ্ণ হৈ মোৰে অকমা লৈছা। মইনা কলি যাহা মইনা আইজয় মইনা কলি সোণপাহি
ৰচোন ৰ ইমানকৈ খং কিয়নো কৰ গৰজ কৰা নাই তোক খং কৰিবলৈ সময়হে নাই মোৰ তোৰ লগত চুপতি মাৰিবলৈ নকলেও বুজো দে তোৰ মনৰ কথা ভয় নকৰিবি মোক মন খুলি কৈ দে নালাগে লেঠা বৰ আহিল একেবাৰে মনৰ কথা বুজি পোৱা জন ইমানেই যদি বুজি পাওঁ মোক আনলৈ কিয় মেলিছ মই তোৰে সপোন আনলৈ মেলা নাই মোৰ সপোনে দেখকে তোকে ভাবি থাকোঁ তই মোৰ বুকুৰ ধন চলাহী কথাৰে বোলাব নাহিবি সকলো বুজি পাওঁ মই চহৰৰ নাচনীক কিয় মাতিছ মোকেই যদি ভাল পাওঁ তই তোৰে মন পাবলৈ তোকে বুজিবলৈ নয়নে সকলো ক'লেতো মিছাকৈ সাজি চহৰৰ নাচনী কিয় বা লাগিছে মোক থাকোঁতে মোৰ ফোন পাহি অভিমানবোৰে আছিলে আৱৰি লাজেও ধৰে দেৰি ভাল পাওঁ তোক নিজতকৈও বেছি কৈ দিলোঁ তোক আজি খুলি তই মোৰ যেন তই নকওঁ তোৰ অবিহনে আন কোনো নাই মোৰে হৈ থাকিবি তই আঁতৰি নাযাবি কথা দিলোঁ তোক জীৱনে মৰণে মই তোৰে হৈ আছিলোঁ তোৰে হৈ থাকিমে বুকুতে ৰাখিছোঁ তোক তোকেনো নাপালে বৰে বিহ খামে মই এৰি থৈ নাযাবি মোক দৰকাৰ হ'লে মই এই পৃথিৱী এৰি যাম কিন্তু তই ভুলতো নাভাবিবি তোক মই এৰি যাম আপদীয়া কথাবোৰ নানিবি মুখত বুকুখন বিষায় মোৰ সৌৱা চম্পা নয়নত আহিছে বিহুকে এফাকি জোৰ
ভাবিছোঁ এবাৰ হুঁচৰিত আমি ঘটিম বহুত টকা। কেনেকৈ কি ভাবি কলি ধন ঘটাৰ কথা? হুঁচৰি মাৰি ৰজা হোৱা দেখিছ নেকি কেতিয়াবা? আগতে মোৰ কথাটো শুন, তাৰ পাছত মতামত দিবি। মই ভবাৰ দৰে কামবোৰ কৰিলে ইমান ধুনীয়া হ'ব আমাৰ হুঁচৰি, তেতিয়া দেখিবি। কচোন তোৰ কথাটো, কিনো তই ভাবিছ? আমাৰ হুঁচৰি যোৰা ভাল হ'ব লাগে। তই হয়তো ভাল চিন্তাই কৰিছ। হুঁচৰি আমি গাঁৱত নামাৰো, ধনী মানুহ চাই চাই গাঁৱৰ বাহিৰত মাৰিম। গাঁৱৰ ধনী মানুহকেইঘৰত শেষৰ ফালে সময় পালে মাৰিম। চিঠি দুখনমান ছপাব লাগিব, হুঁচৰি যোৱাৰ নাম এটাও দিব লাগিব। আমি যাম বুলি চিঠিবোৰ গৃহস্থক আগতে দিবলৈ যাম। তেতিয়াহে দক্ষিণাৰ নামত আমি মোটা ধন এটা পাম। কথাকেইটা তই ঠিকেই ভাবিছ। হুঁচৰি চৰিবৰহত পিছে বাহিৰত যাবলৈ আমাক দেখোন লাগিব এখন বাহন। বাহন এখনতো ল'বই লাগিব, দিবও লাগিব ভাড়া। দৰকাৰ হ'লে ঢুলীয়া নাচনী আনিম বাহিৰৰ পৰা। কথাটো তই ঠিকেই ভাবিছ, মই বাৰু বুজি পালোঁ। সকলোৰে লগত আলোচনা নকৰাকৈ মইনো কি ক'ব পাৰোঁ? তই চিন্তা নকৰিবি, সকলো হ'ব ভবাৰ দৰে। আজি সকলো গোট খালেই কম, এতিয়াতো খোৱাৰ দৰে। তেতিয়াহ'লে বল এতিয়া যাওঁ। মইনা আৰু বাখৰক তই ভবা কথাবোৰ কওঁ। যাব কিয় লাগিছে? সৌৱা মইনা আৰু বাখৰ দেখোন এইফালেকে আহিব ধৰিছে। অকল মইনা আৰু বাখৰে অহা নাই, সৌৱা চাচোন। পিছে পিছে যে ছোৱালী জাকো আহিছে, তই জানো দেখা নাই? ভালেই হ'ল দে, সকলোকে একেলগে কথাখিনি কম। তাৰ আগতে অলপ পিছে বিহু মাৰি লওঁ। বিধাতাই সাজিলে তোমাৰ পদুম চকুতে, মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে। মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে, মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে। মিলা বিজুলীৰে গোলাপ কোমল পাহিতে, সেই চমকৰ ভমকি লাগি গহীমৰে মতি। মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে, মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে। পূৰ্ণিমাৰ জ্যোতি মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে, মইনা কোন বিধাতাই সাজিলে তোমাৰ পদুম চকুতে।
চুক্তি মনা কোন বিধাতাই মনা কোন বিধাতাই সাজিলে তোমার পদুম চকুতে পদুম চকুতে তোমার পদুম চকুতে ঐ বিহুৰ মাজতে তই ক'ত গুচি গ'লি কথাখিনিচোন কোৱাই নহ'লে সকলো গ'ল ঘৰা ঘূৰি পিতাই দিলে মাতি গ'লো ঘৰলৈ বুলি পিছে বাটতে লগ পাই হৰেণ ককাইদেউ বুজি ল'লো কথা এটি কি কথানো বুজি ল'লি তই কচোন মোক ভাঙি পাতি আকৌ কিবা নতুন কথা আচনে কি ভাবি গুণি নতুন মানে একেবাৰে নতুন কথা এটা ক'লে হৰেণ দাই তয়ো শুনি বৰ মজা পাবি কম ৰ তোক বুজাই বৰ ভাল হ'ব মই একমত তোৰ লগত পিছে কালিলৈহে সকলোকে ক'ব পৰা যাব এতিয়াতো সকলো ঘৰত হ'ব দে কালিলৈকে সকলো আলোচনা কৰিম এতিয়া ঘৰলৈ গ'ল বেলিও পৰিল সন্ধিয়া লাগিল গৰু গাই বান্ধিবৰ হ'ল